हेलो एवरीवन एतिया आइ आसो आमी ढलपुर जंतु शिव मंदिर आसे लता आइ आसो आरो एखन देखि जाना बाहर दलंग आरो एतु साक मंत्र होती आहाकते जाम ढलपुर शिव मंदिर लै आरो खूब एक्साइटेड होसो फर्स्ट टाइम आसो ढलपुर शिव मंदिर आ फ्री देखि सने सकलो मानु आइसे ढलपुर शिवधाम शिव बाबार दर्शन लबले आज शिवरात्रि उपलक्षे और इतना दलंग पार हम लगे बोलो। हेलो एवरीवन इतना आसो आम ढलपुर जो शिव मंदिर आज तक एकदम काठर दलंग खूब जराजीर्ण अवस्था दलंग और हल पानी सानी कम आसान आसो और खुटी तो ब्रह्मपुत्र खुटी ब्रह्मपुत्र नह ब्रह्मपुत्र खुटी ककार दो मैं आसो ककार दो की खबर बढ़िया और ककार दो मैं बहुत दिनों एक तर चाह पिछफाले चाह पर देखी से ना ऊपर এইখনে হল কেইবা হাজার বছৰ পুৰণি ঢলপুৰ শিৱধাম আৰু এই শিৱধামখনত বহুতো নজনা কথা আজি আপোনালোকক জনাম আৰু ভিতৰ পৰিৱেশ আপোনালোকক দেখুৱাম। মই আজি প্ৰথমবাৰ আহিছো আজি শিৱৰাত্রি উপলক্ষে ঢলপুৰৰ শিৱধামত শিৱ বাবাৰ দৰ্শন লবলৈ। মেইন যোনটো গেটটো আছে গেটটো দেখিছে নহয় আৰু আগতে ওপৰত যাওঁ আৰু বহুত বেছি ভাল লাগিছে ফাৰ্ষ্ট টাইম আহিছো আৰু আহিব পৰা নাছিলোঁ কিবা কাৰণত আজি আহিছো সেইকাৰণে বহুতে বেছি ভাল লাগি আছে। চাওক বহুতকেইটা শিৱ বাবা ওপৰত যাব লাগিব আৰু একদম পুৰা ওপৰলৈকে যাব লাগিব বলক দাদাক লগ পালো দাদাও আহি আছে আমি এতিয়া ওপৰত যাম অ বাতিদা আৰু ওপৰলৈ আহি আছো এতিয়া দেখিছা নহয় বহুত দিনা শ্ৰী বগা ওপৰলৈ আহিব লাগিব আৰু বলক এতিয়া একদম ওপৰলৈ যাওঁ বলক এতিয়া ওপৰৰ মন্দিৰলৈ যাওঁ মই দৰ্শন কৰিবলৈ আৰু চাৰিওফালে পাহাৰ দেখিছা নহয় পাহাৰৰ তিলাত অৱস্থিত এই যোনখন শিৱধাম আছে এই শিৱধামখন বহুত বছৰ পুৰণি কিমান হাজাৰ বছৰ পুৰণি কতো লিখিত তথ্য নাই আৰু এটা তথ্য আছে যে এইখন এক হাজাৰ বছৰ আগতে শিলৰে আছিলে এই যোনটো শিৱধাম বা শিৱ মন্দিৰ আছে শিলেৰে আছিলে তাৰপিছত আকৌ আহোম স্বৰ্গদেউসকলে ইটাৰে বনাইছিলে তাৰপিছত সেইবিলাকো ভাঙি ধ্বংসভাগবোৰ এতিয়াও আছে আৰু ইয়াতে এটা খুব ধুনীয়া মন্দিৰ নতুনকৈ বনাইছে এই যোনটো পুৰণি মন্দিৰত মানুহসকলো দৰ্শন কৰিবলৈ ৰখি আছে দেখিছে নহয় এতিয়া যোনটো নতুন মন্দিৰ আছে সেইটো মন্দিৰ আপোনালোকক দেখুৱাম আৰু এই যোনটো নতুন মন্দিৰ আছে এইটো আধাৰশিলা স্থাপন কৰিছিলে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু আজি মুকলি কৰাৰ কথা আছিলে তেওঁ বিশেষ কাৰণত মুকলি কৰিবলৈ নাহিলে খুব সুন্দৰ পৰিৱেশ ইয়াৰে ওচৰ পাজৰৰ পৰিৱেশখিনি ফুল চুল আছে আৰু ওপৰৰ পাহাৰৰ পৰিৱেশটো খুব ধুনীয়াকৈ উপভোগ কৰিব পাৰি এয়া পৰিৱেশ দেখিছে নহয় এতিয়া তলত গৈ আছোঁ ওচৰ পাশে দেখুৱাই দিছোঁ আপোনালোকক এইখন এখন বেলেগ পাহাৰ এই পাহাৰখনত বহুতো গুহা আছে মানে বেলেগ আৰু ভয়ানক এখন পাহাৰ চাওকচোন আৰু ইয়াৰ চাওক একদম পাহাৰৰ ওপৰলৈকে দেখিছে নহয় আৰু এতিয়া পাহাৰৰ তলত আহি আছোঁ অলপ চাওক আৰু চাওক ইয়াৰ তলৰ পৰিৱেশ দেখিছে নহয় ভিউ পইণ্টৰ নিচিনা হৈছে এইটো চাওক আৰু এইখন ভীমৰ ঢাল খেল দেখিছে নহয় চাওক ভীমৰ যোনখন ঢাল খেল আছিল ঢাল খেলৰ এটা হেৰি আছে বনাই থোৱা আছে সেয়া চালোঁ আৰু দেখিছে নাই সেইফালে চাৰিওফালে পাহাৰ আৰু তলত একদম ভিউ পইণ্ট আছে তাৰপিছত ভিউ পইণ্টৰ পৰা আপোনালোকক দেখুৱালোঁ এবাৰ আৰু এতিয়া বলক ওপৰত গৈ থাকোঁ পিছফালে দেখিছেনে আল্টিমেট পৰিৱেশ একদম চাৰিওফালে পাহাৰ আৰু পাহাৰৰ মাজতে এই মন্দিৰটো আৰু এইটো এটা দেওগুহা দেখিছেনে গুহাটো এইটোৱে হ'ল পাহাৰখনৰ একদম ভয় লগা দেওগুহা এই গুহাটোৰ ভিতৰত আজিও সাতজন ৰজাৰ অসংখ্য ধন সম্পত্তি আছে এই গুহাটোৰ ভিতৰত গ'লেই অলপ দূৰ গ'লেই 7 ফুটমান তলত যাব লাগিব তলত গ'লে এখন বিশেষ দৰ্জা আছে সেই দৰ্জাখনৰ ভিতৰত এতিয়াও অসংখ্য ধন সম্পত্তি অসংখ্য হীৰা মণি মুকুতা আছে জনপ্ৰবাদ মতে সেই দৰ্জাখন কোনেও খুলিব পৰা নাই এতিয়ালৈকে আৰু নোৱাৰে কোনেও খুলিব সেইটো দেখিছে যোনটো ব্ৰহ্মপুত্ৰ খুটি আছে খুটিটো চাওক আৰু চাৰিওফালে পাহাৰ আছে দেখিছে নহয় আৰু এডাল ডাঙৰ আঁতৰ গছ আছে আঁতৰ গছৰ তলত ধুনীয়াকৈ এইবিলাক ত্ৰিশূলবিলাক আঁৰি থৈছে আৰু চাওক এইটো হ'ল ভোগঘৰ ভোগঘৰত ভোগ চলি আছে চাওক কিমান বনোৱা হ'ল ভোগ দাদা চাৰিটা গ'ল চাওক খীৰ বনাই আছে এয়া চাওক খীৰ এটাতো লাগিয়ে আছে ধুনীয়াকৈ চাওক এতিয়া দেখিছে নহয় ঢলপুৰ শিৱ ধামৰ যোনবিলাক দাদা এটা হেৰিত লাগি আছে ভোগ দি আছে ভোগত কষ্ট কৰি আছে ৰাতিপুৱাৰ পৰা দাদা আপোনাৰ নামটো এইটো হল পাহাৰৰ তীৰত অৱস্থিত এটা ভোগঘৰ
এই ভোগঘৰটোত প্ৰায় একেলগে 500 মানুহে ভোগ গ্ৰহণ কৰিব পাৰে। আজি শিৱৰাত্ৰি উপলক্ষে সকলে ভোগ গ্ৰহণ কৰিছে আৰু সঁচাই বহুত বেছি ভাল লাগিছে পৰিৱেশটো। পাহাৰৰ টিলাত ইমান ধুনীয়া এটা ভোগঘৰ, ইমান ধুনীয়া চাফ চিকুণ, ইমান ধুনীয়া পৰিপাতি আৰু সঁচাকৈ বহুত বেছি ভাল লাগিছে। আপোনালোকো আহক, এই যোনখন শিৱধাম আছে শিৱধামখন আহি পৰিৱেশটো উপভোগ কৰি যাবলৈ একেবাৰে নাপাহৰিব। এতিয়া মানুহবিলাক আহিব ধৰিছে, আপোনালোকে আজি বুলি নহয় বেলেগ দিনা আহিব পাৰে এই ঢলপুৰ শিৱধামলৈ। যদি ওপৰত আহে তেতিয়াহ'লে পানী চানি লৈ আহিব, পানী মানে অলপমান অসুবিধা, পানীটো অলপ কম পায়। হল কমিটিৰ ফালৰ পৰা বটল এটা দিলে, বহুত পিয়াহ লাগিছিলে, এতিয়া পানী অলপ খাই লওঁ। আৰু এটা, আপোনালোকে যদি অহা নাই তেতিয়াহ'লে ঢলপুৰ শিৱধাম আহক। আহিলে আপোনালোকে প্ৰথম শিৱাজাৰ আহিব লাগিব, শিৱাজাৰ পৰা ঘোঁৰা বান্ধা বুলি কয় সেইফালে দি আহিব পাৰিব। মন্দিৰটো সৰু, ভিতৰখিনি সোমাব বহুত মানুহ সোমাব নোৱাৰি, মানে চাওক এয়া মানুহ দেখিছে নহয় কিমান মানুহ। এয়া হ'ল ঢলপুৰ শিৱধামৰ পৰিৱেশ, এয়া চাওক হাজাৰ হাজাৰ মানুহ সকলোৱে লাইন পাতি আছে, ময়ো লাইন পাতিছোঁ শিৱ বাবাৰ এবাৰ দৰ্শন ল'বলৈ। আৰু সকলো মানুহ ৰখি আছোঁ শাৰী পাতি, আৰু ভিতৰৰ ঠাইটো যিহেতু কম সেইকাৰণে এটা এটাকৈ যাব দিছে ভিতৰত। আৰু তথাপিও শিৱ বাবাৰ দৰ্শন ল'ম। আৰু দেখিছে নহয় এইটো কিমান হাজাৰ বছৰ পুৰণি শিৱলিংগ, কোনেও নাজানে, ময়ো নাজানো, মানে অনুমান কৰিবও নোৱাৰি। ফাৰ্ষ্ট টাইম আহিছোঁ, দৰ্শন ল'লোঁ, এয়া যোনটো শিৱধাম আছে ঢলপুৰ শিৱধামত, সেইকাৰণে বহুত বেছি ভাল লাগিলে। আৰু এতিয়া চব মানুহ যথেষ্ট আহি আছে এতিয়া, তাৰপিছত আপোনালোকে দেখুৱাইছোঁ সম্পূৰ্ণ পৰিৱেশটো চাব। অহা নাই ঢলপুৰ শিৱধামত আহক, প্ৰাকৃতিকভাৱে খুব সৌন্দৰ্য আছে, ধুনীয়া। আৰু চাৰিওফালে পাহাৰ আছে, পাহাৰৰ মাজতে মন্দিৰটো অলপ ওপৰ উঠি আহিব লাগে, ওচৰতে ব্ৰহ্মপুত্ৰ যোনটো পুতি আছে সেইটো আছে। মানুহ চাওক, মন্দিৰৰ বাহিৰত যথেষ্ট মানুহ আছে, আৰু এই যোনটো নতুন মন্দিৰ আছে, নতুন মন্দিৰতো যথেষ্ট মানুহ আছে, কিবা মিটিং চলি আছে। ঢলপুৰ শিৱধাম, আৰু মই আহিলোঁ, মোৰ বহুত বেছি ভাল লাগিলে। আপোনালোকো আহক, এক্সপ্ল'ৰ কৰক এই পৰিৱেশটো, যাতে সকলোৱে গম পায় দৰঙত যে ইমান এটা বিখ্যাত, যে খুব ধুনীয়া ধাম এখন আছে, আৰু নেচাৰেলি বহুতে বেছি বিউটিফুল। এই গোটেই পৰিৱেশটো জনাওক, যাতে সকলোৱে আহক আৰু পৰ্যটন ক্ষেত্ৰ হিচাপে ঘৰলৈ উঠক। এইখন দলংখন দেখিছে নহয়, দেখিছে দলংখন ভৰ্তি হৈ গৈছে মানুহৰে, চাওক। এটা চাইকেল লৈ আহিব পাৰে, বাইকখন অনা নিয়া এলাও নাই, চাওক। আৰু এইটো সুতিটো, আৰু নাও ৰখাই আছে চাওক। এই ভাইটিহঁতক লগ পালো, ভাইটি তোমাৰ ঘৰ? মঙলদৈ আমাৰ। আৰু তোমাৰ নামটো কি? তোমাৰ? মোৰ নাম অকুল বিশ্বাস। আৰু তোমাৰ? আৰু ইহঁতক লগ পাই বহুত ভাল লাগে। ঢলপুৰ শিৱধামত আহিলোঁ, বহুত বেছি ভাল লাগিলে। আপোনালোকো যদি অহা নাই তেতিয়াহ'লে ঢলপুৰ শিৱধামত আহক। আৰু এইটো ভিডিঅ'খিনিতে আমাৰ নেক্সট ভিডিঅ'ত আকৌ লগ পাম।